Sarbodo, Home Satra Fontar, we copper as a doctor, Homutal Kumar Patacha today, Amar Mazi, already, Amar Mazi, অসম কেবিনেটে গুটি অসমৰ পৰাই যেটো ল্যাঙ্গুয়েজ কোৱালিফাইং পেপাৰ কিখন নাইকিয়া কৰি দিলে সেটো কিটা গ্ৰহণযোগ্য হ'ব নোৱাৰে আৰু তাৰ আমি প্ৰতিবাদ কৰিছোঁ আৰু আমি বিচাৰিছোঁ যে মেইনছত অসম লোকসায়কৰ মেইনছত ল্যাঙ্গুয়েজ কোৱালিফাইং পেপাৰ থাকিব লাগে কাৰণ এখন অসমত যদি অসমীয়া ভাষাৰ যদি কোৱালিফাইং পেপাৰ নাথাকে বড়ো ভাষাকে ধৰি আন আন জনগোষ্ঠীয় ভাষাৰ বিকাশৰ সুবিধা নাথাকে কোনখন অসমত থাকিব আৰু সেইকাৰণে আমি বিচাৰিছোঁ অসমত অসমীয়া ভাষা বড়ো অষ্টনিকোচিত স্বীকৃতি বা বড়ো ভাষা আৰু আন সকলো জাতি জনগোষ্ঠীৰ ভাষা প্ৰসাৰ হ'ব লাগিব আৰু সেইকাৰণে অসম লোকসায়কৰ মেইনছত ল্যাঙ্গুৱেজ কোৱালিফাইং পেপাৰ দুইখন থাকিব লাগে আৰু সেই সম্পৰ্কত আমি ইতিমধ্যে অসমৰ ভাষা সাহিত্যৰ লগত জড়িত সকলো সংগঠন আৰু জনগোষ্ঠীয় সংগঠনসমূহৰ লগত আমি কথা বতৰা পাতি আছোঁ আৰু আমি একেলগে গোটেই বিষয়টোত আমি আগবাঢ়িবলৈ আলোচনা আগবঢ়াই আছোঁ চক কাখন আমাৰ ওপৰত জাপি দিয়া হৈছে আৰু অসম আৰু উত্তৰাঞ্চলৰ ওপৰত অন্যায় কৰা হৈছে আৰু সেইকাৰণে আমি প্ৰথমৰ পৰাই কৈ আছোঁ যে অবৈধ বাংলাদেশী ৰক্ষক খিলঞ্জীয়া বিৰোধী উত্তৰাঞ্চল বিৰোধী অসম চুক্তিক উলংঘা কৰা সাম্প্ৰদায়িক আৰু অসাংবিধানিক কাখন আমি নেমানো স্পষ্ট কথা আৰু সৰ্বশ্ৰী অসম আন্দোলন হৈ গ'ল তাৰপিছত চুক্তি হ'ল 36 বছৰ হৈ গ'ল চুক্তি হোৱা 42 বছৰ আমি এটা জাতিয়ে চিঞৰি আছোঁ যে আমাৰ নিজৰ মাতৃভূমিত আমাৰ পৰিচয় আৰু অস্তিত্ব ৰক্ষা হ'ব লাগে আমাৰ ভাষা সংস্কৃতি সুৰক্ষিত হ'ব লাগে উপায় এটা সেইটো হ'ল অসম চুক্তিৰ প্ৰত্যেকটো দফা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত ৰূপায়ণ হ'ব লাগে এতিয়া 85 চনত দিল্লীৰ চৰকাৰে কৈছে যে 71 চনলৈকে হয় হিন্দু মুছলমান অসমত থাকিব 71ৰ পিছত হয় হিন্দু মুছলমান অবৈধ বাংলাদেশী বহিষ্কাৰ হ'ব চুক্তি সম্পাদন হ'ল অসম চুক্তি 85ত আজি 2019 চনত দিল্লী চৰকাৰে কৈছে নহয় 2014 চনলৈকে অহাবিলাকো অসমে ৰাখিব লাগিব উত্তৰাঞ্চল ৰাখিব লাগিব গতিকে অসমটো আৰু উত্তৰাঞ্চলটো অবৈধ বাংলাদেশী ডাষ্টবিন নহয় সমগ্ৰ ভাৰতবৰ্ষৰ হৈ আমি 71 চনলৈকে অহা হিন্দু মুছলমানৰ আমি দায়িত্ব লৈছোঁ 71 চনৰ পৰা 2014 চনলৈকে আকৌ আমাক অবৈধ বাংলাদেশী বুজা জাপি দিছে এই বুজা আমি অসমৰ দৰে সৰু ৰাজ্য ল'ব নোৱাৰোঁ আমি নলওঁ আৰু সেইকাৰণে আমি কা আমি নামানো আমি কা আমাৰ নামানো কা বাতিলৰ দাবীত কোনোখন ছাত্ৰ সন্থাৰ স্থিতি অলৰ অচৰ অটল হৈ আছে আৰু কা বাতিল নোহোৱালৈকে আমি ক্ষান্ত নহওঁ আৰু অসম কেন্দ্ৰিক আৰু উত্তৰাঞ্চল কেন্দ্ৰিক এই দিশেৰে আমাৰ সংগ্ৰাম আমি আগুৱাই নিম আৰু জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যা সমাধান হ'ব লাগিব তাৰ একমাত্ৰ উপায় অসম চুক্তিক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কাৰ্য কৰিব লাগিব আমি কা নামানো আৰু একে সময়তে অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি কেন্দ্ৰীয় চৰকাৰে গঠন কৰা উচ্চস্তৰীয় কমিটিৰ প্ৰতিবেদনৰ প্ৰতিটো পৰামৰ্শ অনুসৰি আমাৰ খিলঞ্জীয়া মানুহ সাংবিধানিক ৰক্ষা কবচ লাগিব কাও নামানো ৰক্ষা কবচো লাগিব আৰু চুক্তি ৰূপায়ণ জৰিয়তে জ্বলন্ত বিদেশী সমস্যা স্থায়ী সমাধান হ'ব লাগিব বহু শহীদৰ তেজ এটি জাপি লগতে আছে বাঁহেৰে প্ৰস্তুত কৰা এখনি প্ৰতিশ্ৰুতি আমাৰ আজিৰ অঞ্চলৰ যুৱক যুৱতীয়ে গাহৰি উৎপাদনৰ জৰিয়তে হওক দুগ্ধ উৎপাদনৰ জৰিয়তে হওক মৎস্য শিল্পৰ জৰিয়তে হওক যাৰ ঘৰত একো নাই তাৰ ঘৰতো তামোল পাণৰ বাৰী এখনৰ সৈতে তেওঁ আমি কামনা কৰিছোঁ বাট পথৰ সমস্যা আছে এই অঞ্চলৰ ৰাইজে যিহেতু মৰিগাঁও জিলাৰ মৰিগাঁও সদৰত সকলো অফিচ কাছাৰী আছে চিকিৎসাৰ ব্যৱস্থা আছে সেই অঞ্চল